গ্রামেশ্বর আছিল অন্তরাজ ঘর কায় সকুলর পদ্ম ফুল এ তানে পুত্র সূর্য বৰ মহাবৰা দেশ ধৰ কৃষ্ণ দানী মানি পৰম বিশিষ্ট যাৰ যশ এভুজলৈ জয়ন্ত মাধৱ দলৈ দুই ভাই যাহাৰ কনিষ্ঠ এ ৰাম তানে পুত্ৰ কুলোদ্ধাৰ ভৌমিক মধ্যতহাৰ প্ৰসিদ্ধ কুসুম নাম যাৰ তানে সুত শিশুমতী কৃষ্ণ পাৱে কৰিণতি বিৰচিলা শংকৰে পয়াৰ শুনিও ক বুধজন হুয়া সাৱধান মন কৰজোৰে বোলো তুতি বাক জেৱেতিকা ভাষ্য চাই দেখ ইটো কথা নাই নিন্দা তেৱে কৰিবা এ কিবা কিছু বঢ়া দেখা ইটো অপৰাধ ব্যাসুদেৱ কথা পৰঞ্জন আনু মহাকবি স্বয় কাব্যৰস নিবন্ধয় তাক নিন্দৈ কোন সাধু এ কৃষ্ণৰ কথায়ে আতি নচাৰ জাতি কৃষ্ণ মহাপাপ কিৰু গতি কৰ আক যিটো মূঢ় বান্ধৈ দুৰ্ঘোৰণৰ কহাধৈ যেন আত্মঘাতী কৰি মৰৈ অ শুনা সামাজিক জন কালে ধৰে কেতিক্ষণ হাতে বাটে কৈত পৰৈ কায়া কৃষ্ণৰ ভগতি ধৰা মিছা মূৰ মূৰ কৰা কৃষ্ণ ইটো স্বপ্ন সমহবে মায়া এ ভাৰতে মনুষ্য তনু হেনথৰে নাপাইবা কোনো মহাভাগৱত শাস্ত্ৰ কয় কোটি কল্প অনন্তৰে জীৱনৰ দেহ ধৰে যদি থাকৈ পুণ্যৰ সঞ্চয় এ পায়া আছা জন্ম যিটো দেৱৰ বাঞ্ছনীটো আকৌ আমি ব্যৰ্থ কৰা কি যত মহাযজ্ঞ দান কোটি শত তীৰ্থ স্নান হৰি নাম সবাতো অধিক এইবোৰ নসম্পজে মতি কলিত নামে সেগতি হেন জানি এৰা নকাম কেনে আপোনাক বঞ্চা অক্ষয় পুণ্যক খানচা ও ডাকি হবে ভোলা ৰাম ৰাম হৰি ৰাম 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 পদ শুকনি গতি ৰাজা শুনা পৰীক্ষিত আনন্দ ধৰে
কৃষ্ণ কতুশীল সাধু সাধু বুলিয়া মাধৱে প্ৰশংসিল তা সম্বাদ কেশৱে কৰিয়া বহুমান উৎসৱ বহায়া দেন্ত আলিঙ্গন দান নাচন্তে গাৱন্তে আতি পিৰিল ভাগৰে গোপীৰ বৃত্তান্ত কথা শুনায় পৰে কতু গোপী ভৈল কৃষ্ণ ক্ৰিয়াতে আকুল অকুল ফুল কৃষ্ণতে আৱজি জিৰা ও কৰি কেলি অতি প্ৰীতি কান্দ ধৰিয়া বাহু মেলি কতু গোপী নাৰীৰনো ওলাই মুখে মাত অশান্ত শুয়া শুয়াহি কৃষ্ণ দুই বাহু মেলি হৰি ধৰন্ত সাৱতী অপুম্ফাই চকু মুদি যেন আহিল ঘুমতি কতুৰতি ৰখে আতি সন্তোষিল কাম অভাগৰে পিৰিল গাৱৈ গুৰৈ বহে ঘাম শৰীৰত হিংসি কৃষ্ণে সুহিতল জলে অসাৱতী সিচন্ত ধৰি বস্ত্ৰ অঞ্চলে কাহাকো আশ্ৰত কৰি উৰুত বহাই বান্ধন তুলিয়া খোপা কেশও ভজাই অমৃত শীতল হাতে শৰীৰ কমাজি গোপিকাক গোপালে যুগান্ত গোৱা সাজি গাৱন্ত ঘসন্ত চাৰু অগৰু চন্দন কৃষ্ণৰ আশাসে ষষ্ঠ ভৈল গোপীগণ পৰময় উৎসাহে আতি আনন্দ হৃদয় দুনাই সন্তোষিয়া কেলি কৰে গোপী ছয় উৎপল সুগন্ধি কৃষ্ণ বাহু কান্ধে লৈ ঘনে ঘনে আনি গোপ ৰমণী শুঙই ৰোমাঞ্চিত তনু আনন্দিতয়াতি মন অভুল শুৱাই দেই কৃষ্ণ বাহুত চুম্বন নাচন্তে চলন্তে লৰৈ মকন কুণ্ডল আৰে ৰশ্মি শোভিত কৃষ্ণৰ গন্ধস্থল তাতো লগাই কতু গোপী পাতৈ মুখ আনি নিত্য ভঙিতে চোৱা দেন্ত চক্ৰ পানী নাচন্তে সেৱন কৰে নুপুৰ মেখলা মহাচান্ত শুয়া কতু কতু গোপ বাইলা কৃষ্ণ হস্ত পংকজ পৰম সুখ কৰ তাক ধৰি থৈ আনি স্তনৰ ওপৰ পৰম